हेलो फ्रेंड एटुए हल ग्रेन i10 और यार सेल्फ टू टेक करे तो आमी साम साबियन कर लीसो सेल्फ मारि साम और टेक करि आछे जेहेतु सेल्फ मारार पिछतो मिटार लाइट जलि आछे माने बेटारि चार्ज आछे बेटारि एको हुआ नाई तो आमी सेल्फ हो যাব তো हो যাব खुलले तो हो गल যাব বন্ধ कर तो आमी सेल्फ खुलिब लागिब कारण टेक टेक करि आछे यार सेल्फरे प्रब्लेम तो सेल्फ आमी खुलि आछो दुटा 14 नम्बर बोल्टो थाके एटु 14 नम्बर सकेट लगाइ दिसो सकेट दे खुलिम सुइचत एटा लक थाके एटु स्क्रुड्राइभार दे खुलि लकटो खोला जाय आरो एटा 12 नम्बर मेन लाइन सुइचत एटु खुलिब लागिब एटु तलेदि खोला जाय उपरेदि खोला जाय ग्रेन i10 सेल्फ तो खोलाते बहुत इजी तलेदि खोला माने जाय इजी उपरेदि खोला जाय तो आपनालोके भिडिओটো सम्पूर्णभावे चाइ थाকক कि होइसे आमी खुलि चाम आरो बनाम रिपेयरिंग करिम तो भिडिओটো हेकालगे चाइ थाকক सेल्फ तो इन्जिनर आगपिने थाके ए कारणे अलप इजी आरो बोल्टটো खोला होइसे आमी एतिया बाहिरत ओলাই रिपेयरिंग करिम ভাঙানো লাগে র আমাক দিবি একদিন দিলে তার পিছন দিনে ভাল করে यस GoPro লবি GoPro ফাটানা আর কি সিঙ্গা ডায়লগ মারা গো কিডনি টিকনি বিক্রি করা লাগবো স্যার লগৰ অফিচাৰ আছিল গাড়ী বান্ধি টানিছিল তাহলে হলো স্টার্ট হবে এনে তো নরমালি কার্বন যায় কিন্তু যদি বেটলাক তলে আর্মেচার যাব তো এতিয়া আমি একদম ভাল করে করি খালি কার্বন যা এই খালি কার্বন লাগিছে কোনটা যায় এর এটা যায় এই বস্তুটা মানে কেদিন ধরে এটা যাওয়া লাইছে এর বহুত দাম 7 নম্বর এই ওতে আছে কিবা কাম কর ফুর্তি কর কামই হল গরমের মানে একটা 12 নম্বর কমাইছে সেলফের বল্টবিলাক 8 নম্বৰ টি দি খোলা হৈছে আৰু সুইচটো 7 নম্বৰ লাগে মানে যেটো কার্বন লাগি থাকে হেটো 8 নম্বৰ আৰু যেটো বডি লগত লাগি থাকে হেটো 8 নম্বৰ চাইটা আৰু এটো 7 নম্বৰ হয় সুইচটো খুলি দিলো লকটো বহুত টাইট আছে এখানে স্ক্ৰুড্ৰাইভাৰ দি গুটাই ওলাব লগা কৰিছে নহলে এনেই ওলাই যায় এটো টাইট আছে এটো বহুত টাইট আছে নলাই আছে এটো টেকা টেকা ওলাব লগা পৰি আছে এটো এনে শর্টকা মাৰি দিলে ওলাই আহে এটো টিডি টেকা দিলো তো খুলি গল তো এইবিলাক আমি পেট্রোল দি ওয়াশ কৰিম পুরা ওয়াশ কৰি নতুন কার্বন লগাই দিম আচ্ছা হ্যাঁ এটো পিনিয়াম বিলাক চেক কৰি আছো আৰু আৰ্মিচাৰটো সিরিজ দি খুচিব লাগে খুচা হৈছে আৰু এটো এটা হেক্সাবিলিটি এইবিলাক কাটি কাটি অলপ সাফা কৰি দিব লাগে কাৰণ কার্বন যেটো গুড়া হয় এটো ইয়াতে কমাই থাকে তো সাফা করলে ভাল আর এইবিলাক গ্রিজ দিব লাগে মই গ্রিজ দি দিছো এইবিলাক প্ৰিমিয়ামত গ্ৰিজ দিয়া হৈছে বহুত করে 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 অলপ ফ্রি করে ল'ব লাগে প্ৰিমিয়ামত গ্ৰিজ দিলে বহুত ভাল এতিয়া আমি বডিটো লগাই দিম লগাই তাতে এটা লক থাকে
লগটো ঘূৰাই ঘূৰাই মিলাই লগাই দিলে লাগি যায়। আৰু এইটো লব্বাৰ, তাৰ ওপৰত প্ৰিমিয়ামৰ ওপৰত লব্বাৰটো থাকে। বডি আৰু প্ৰিমিয়ামৰ ওপৰত এটা সৰু লব্বাৰ থাকে, এইটো খাট মিলাও থাকে, এইটো মিলাই লগাই দিব লাগে। এইটো যিটো বডি দেখা পাই আছে এইটো লগ হৈ যাব, লগ হৈ গ'ল। তো লগোৱাত বহুত ইজি আৰু বেছিভাগ ইয়াৰ কাৰ্বনে যায়। এইটো কাৰ্বন লগাইছোঁ, এইটো নতুন কাৰ্বন আনিলোঁ। ইয়াৰ কাৰ্বনটো মানে ফাটি যায়, ফাটি গুড়া হৈ আৰ্মিচাৰত ব্লক হৈ যায়। তাৰপিছত চেল্ফ মাৰিলে টাক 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 কৰি থাকে, ষ্টাৰ্ট নহয় মানে গাড়ীটো। তো এইটো আমি নতুন কাৰ্বন লগাই দি আছোঁ, হৈ যাব লাগে। এতিয়া আমি কাৰ্বন প্লেটৰ বাতিটো লগাম। এই বাতিটো লগোৱাত ফুটাবিলাক মিলাই ল'ব লাগে, মানে কাৰ্বনৰ যিটো ফুটা আৰু এই বাতিৰ লগত মিলাই ল'ব লাগে। ইয়াতে 8 নম্বৰ স্ক্ৰু ফুটা লাগিব মাজত, কাৰ্বনটো টাইট কৰি ৰাখে দুটা, এইটো ফুটা মিলাই লগাই দিব লাগে। তাৰপিছত দুটা 8 নম্বৰ দীঘল দীঘল বল্টু এইবিলাক লগাই তাৰপিছত টাইট কৰি দিলে হৈ গ'ল। বাকী এইবিলাক লগাই চেক কৰিম, চেক কৰি গাড়ীৰ ফিটিং কৰি দিলে হৈ গ'ল। মানে বেছি সময় নালাগে, খোলাতে যিমান সময় সিমানেই, ফিটিং কৰাৰ ইমান সময় নালাগে। তো ৱাছ টাছ কৰিব লাগে আৰু গ্ৰেনাইটেনৰ ইমান প্ৰব্লেম নাই। যদি চেল্ফটো বেছি মাৰি থকা হয় তেতিয়াহে মানে কাৰ্বনৰ লগত আৰ্মিচাৰটো বেয়া হৈ যায়। এনে নৰ্মালি বেয়া নহয়, খালি কাৰ্বনটোহে বেয়া হয়। আৰু এই চুইচটো লগোৱাতে অলপমান মিলাই ল'ব লাগে, মানে খোলা যেনেকৈ আৰু কি চেম লগাব লাগিব। 7 নম্বৰ দুটা বল্টু আছে, এইটো লগাই টাইট দি দিলে হৈ গ'ল। তো চাই থাকক ভিডিঅ'টো। এতিয়া চেক কৰিম আৰু চেক কৰাতে বেটাৰী দি চেক কৰিব লাগিব। দুটা দীঘল দীঘল তার লাগিব, তার দি চেক কৰিম। এবাৰ ডাইৰেক্ট চেক কৰিম, এবাৰ সুইচৰ লাইন দি চেক কৰিম। সুইচৰ লাইন দি চেক কৰিলে মানে সুইচটো ভাল আছে নে বেয়া আছে এইটো গম পোৱা যায়। মাল দে जो लोकेशन हो सकता है मैं तो लोकेशन फॉरवर्ड करता हूं। তো সুইচটো ঠিক আছে, চেক কৰিলোঁ। এতিয়া আমি গাড়ীত ফিটিং কৰিম, এইটো লৈ আহিলোঁ। এতিয়া মই ওপৰত থাকিম আৰু তলেদি সি ভৰাই দিব, মই বল্টুটো লগাই দিম, তো হৈ যাব। এতিয়া আমি বল্টু ফাঁচাব লাগিব এইপিনে দি। টাইট হৈ আছে, দুজন থাকিলে বেছি ভাল হয়, তলে ওপৰে, তলত এজন ওপৰত এজন, তো বহুত সোনকালে খোলা ফিটিং হৈ যায়। তো টাইট হৈ গ'ল, আমি ষ্টাৰ্ট কৰি চাম। তই করবি না মই করিম? দশ নম্বর রিং লাগবো। कहाँ गया 2 नंबर? डालठू से काम करेगा। কিবা চলি আছে না? ওই হঠাৎ স্টার্ট করে ললি হয় আর উঠাম লাগিলে না, স্টার্ট কর স্টার্ট কর। এই আচ্ছা